Hello guys and welcome back to the channel. Azir video ami janim tire rotation er bikhoy. Je tire rotation ki hoy, tire rotation kyo jarur aru tire rotation ami ki dhorone actually koribo lage. Azir video to swar pisot apunar tire or life to bahiboi plus tire or life baha mane apunaru savings bahut beshi hobo. So video to besi lomba nokoru 4 পৰা 5 মিনিটৰ ভিডিও ৰাখিম তাত মই গুটেই গিটা ফৰমেট বুজাম যে ফ্ৰন্ট হুইল ড্ৰাইভ গাড়ী ৰিয়াৰ হুইল ড্ৰাইভ গাড়ী আৰু অল হুইল ড্ৰাইভ গাড়ী টায়াৰ ৰোটেশন আসলতে কৰা কেনেকে যায় সো বেছি দেৰি নকৰো বলক ভিডিওটো আৰম্ভ কৰো So first ek minute all brief korilo je front wheel drive rear wheel drive all wheel drive aru 4x4 actually basic difference ki hoy jate video pisor khini apnaluke bhal dore bujibo pare ekdom first janu bolok front wheel drive gari ekhon ki hoy front wheel drive gari ami generally junbur khoru gari dekhi thaku bharatot punch hoy gol alto hoy gol swift hoy gol altos hoy gol nios hoy gol i20 hoy gol heibur gari hol front wheel drive gari burot apunar যোনটো ইঞ্জিনৰ পাৱাৰ হেতু অকল ফ্ৰন্টৰ দুটা টায়াৰত আহে পিছৰ দুটা টায়াৰে একো এক্সট্ৰা পাৱাৰ নাপায় সেই দুটা খালিয়ে ফ্ৰন্টৰ দুটা ঘুৰে কাৰণে লগতে ঘুৰে মেইনলি পাৱাৰটো সদায় এই ফ্ৰন্টৰ দুটা টায়াৰত আহে Next area janu je rear wheel drive ki hoy just like the name suggests front wheel drive or just ulta jot power directly pisfalor duta wheelot ahe aru front or wheelot power directly najay enuka bahut gari ase junbur rear wheel drive for example bolero apnaloke jane sage rear wheel drive scorpio junbur apnaloke classic dekhi thake hebur rear wheel drive aru ekhon bahut horu gari tata nano ekhon rear wheel drive garit front sokar eku power nahe okol pisfalor duta কাট ইঞ্জিনৰ পাৱাৰটো ট্ৰান্সফাৰ কৰা যায় এতিয়া ফ্ৰন্ট হুইল ড্ৰাইভ আৰু ৰিয়াৰ হুইল ড্ৰাইভৰ বাহিৰেও আপোনালোকে এটা টাৰ্ম নিশ্চয় শুনিছে চাগে অল হুইল ড্ৰাইভ এতিয়া অল হুইল ড্ৰাইভত কি হয় ইঞ্জিনৰ পাৱাৰটো চাৰিওটা হুইলে সমান ৰেঞ্জত পায় মানে এনেকুৱা নহয় যে অকল ফ্ৰন্টৰ দুটাই পাব বা পিছফালৰ দুটাই পাব গাড়ীখনৰ চাৰিওটা হুইলে সমান ইঞ্জিনৰ পাৱাৰ পাব মানে চাৰিওটা চকা গাড়ীখনৰ ঘূৰিব এতিয়া আমি মেইন ভিডিও টপিকটো লৈ আহিছো যে এখন গাড়ীৰ টায়াৰ ৰোটেশন আসলতে কৰা কেনেকে যায় সো ফাৰ্স্ট ফ্ৰন্ট হুইল ড্ৰাইভ গাড়ী মই আপোনাক বুজাইছো যে আগৰ দুটা টায়াৰে পাৱাৰ পায় পিছৰ দুটা টায়াৰে পাৱাৰ নাপায় সেই কেছত ফ্ৰন্ট হুইল ড্ৰাইভ গাড়ীত সদায় যোনটো টায়াৰৰ ৰোটেশন হ'ব একদম সিম্পল এই যোনটো সন্মুখৰ চকা ই যাব পিছফাললে এটো চকালে হিফালৰ যোনটো হুইল মানে কো প্যাসেঞ্জাৰ সাইডৰ যোনটো সন্মুখৰ চকা কিটো যাব সেম হেতু ফালে ৰিয়াৰ হুইলত কিন্তু যোনটো এই ফালৰ ড্ৰাইভাৰ সাইডৰ ৰিয়াৰ হুইল আছে ই যাব এই কো প্যাসেঞ্জাৰ সাইডৰ ফ্ৰন্ট হুইলটোলে আৰু যোনটো এই প্যাসেঞ্জাৰ সাইডৰ ৰিয়াৰ হুইল আছে হি তাপা আহি যাব সিধা এই ড্ৰাইভাৰ সাইডৰ হুইলটোলে মানে সন্মুখৰ যোনটোটা চকা হেতুটা ডাইৰেক্ট পিছলে গুচি যাব পিছফালৰ যোনটোটা চকা হেতুটা ক্ৰিস ক্ৰস মানে এই ফালৰটো ইয়াত আহি যাব সেই ফালৰটো ইয়াত আহি যাব এটো হৈ গল বেসিক ফ্ৰন্ট হুইল ড্ৰাইভ গাড়ীৰ টায়াৰ ৰোটেশন কেনেকে কৰা যায় এতিয়া আবার জানো আহক ৰিয়াৰ হুইল ড্ৰাইভ গাড়ীৰ কথা ফৰ ইনস্টেন্স এখন মানি লৈছো যে এখন ৰিয়াৰ হুইল ড্ৰাইভ গাড়ী সো এখন গাড়ীত তেতিয়া টায়াৰ কেনেকে ৰোটেট হ'ব এই ফালৰ চকাটো তাত যাব হিফালৰ পিছফালৰ চকাটো প্যাসেঞ্জাৰ সাইডৰ আগলে যাব আৰু সন্মুখৰ টায়াৰটো ক্ৰিস ক্ৰস মানে এই ফালৰ চকাটো আহিব হিটু ফালে আৰু প্যাসেঞ্জাৰ সাইডৰ যোনটো সন্মুখৰ চকা আছে হেতু আহি যাব এই ফালে মানে ফ্ৰন্ট হুইল ড্ৰাইভৰ জাস্ট উল্টা ৰিয়াৰ হুইল ড্ৰাইভত পিছফালৰ টায়াৰটো সিধা সিধি আগফাললৈ গুচি যাব আগফালৰ টায়াৰটো ক্ৰিস ক্ৰস ৰূপত এফালৰটো তাত আৰু সেই ফালৰটো ইয়াত আহি যাব এতিয়া ফ্ৰন্ট হুইল ড্ৰাইভ আৰু ৰিয়াৰ হুইল ড্ৰাইভৰ কথাখিনি বাৰু বুজিলো কিন্তু অল হুইল ড্ৰাইভ যত চাৰিওটা চকায়ে পাৱাৰ পায় তাত টায়াৰ ৰোটেশন কেনেকে হ'ব তাত টায়াৰ ৰোটেট কৰা সবতছে যোনটো বেষ্ট মেথড হল হেতু হল যে আপুনি গুটেই গিটা টায়াৰ ডায়াগোনালি ৰোটেট কৰি দিয়ক যোনটো সন্মুখৰ ড্ৰাইভাৰ সাইডৰ হুইল আছে হি যাব বেক সাইডে প্যাসেঞ্জাৰ সাইডলে আৰু যোনটো সন্মুখৰ প্যাসেঞ্জাৰ সাইডৰ হুইল আছে হেতু আহি যাব ড্ৰাইভাৰ সাইডৰ বেক সাইডৰ হুইলটোলে আৰু তেনেকৈ বেক সাইডৰ হুইল গিটাও ক্ৰিস ক্ৰস ৰূপে ৰোটেট কৰিব আমি পাৰো এতিয়া প্ৰথম কথাটো হল যে টায়াৰ ৰোটেট আসলতে কৰাব কেতিয়া লাগে কিমান হাজাৰ কিলোমিটাৰৰ পিছত বা কোনটো সাৰ্ভিসত চাওক টায়াৰ ৰোটেট কৰোৱা তেনেকুৱা একো ফিক্স ফৰ্মুলা নাই বহুত মানুহে 5000ৰ পিছত কৰায় বহুতে 10000ৰ পিছত কৰায় বহুতে 15000 কিলোমিটাৰৰ পিছতো কৰায় মই পাৰ্সোনালি আমাৰ ঘৰৰ যিমান কেইখন গাড়ী আছে সেইখনত 15000 কিলোমিটাৰ মানে মাৰ্ক ৰাখো যে 15000 মই ক্ৰস কৰিবলৈ নিদিও আৰু 10000ৰ পৰা 15000 ভিতৰত মই টায়াৰ ৰোটেট কৰাই দিও
আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে চাগে আজিৰ ভিডিঅ'টো এটা সৰু বাট বহুত ইম্পৰ্টেণ্ট টপিক টায়াৰ ৰোটেশ্যনৰ ওপৰত আছিল যদি ভিডিঅ'টো ভাল পালে দেন লাইক কৰিবলৈ নাপাহৰিব যদি ভাল নাপালে দেন ডিছলাইকো কৰিব পাৰে কিন্তু যদি ডিছলাইক কৰে তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত নিশ্চয় ক'ব যে আপুনি ভিডিঅ'টো কিয় ডিছলাইক কৰিলে যাতে মই নেক্সট ভিডিঅ'ত সেই বস্তুখিনি ইম্প্ৰুভ কৰিব পাৰোঁ লগ পাম এনেকুৱা আৰু এটা ভিডিঅ'ত তেতিয়ালৈকে হেলমেট পিন্ধক ছিট বেল্ট পিন্ধক নিজৰ ফেমিলিক অলপমান সময় দিয়ক বন্দে মাতৰম জয় অসম